নমস্কাৰ, জ্ঞানদীপ লাইভ চেনেলৰ চেনেলত আপোনালোকক স্বাগতম। আজি আপোনালোকক আমি এজনী জাৰ্চি গৰু দেখাব ওলাইছোঁ আৰু এইজনী আপোনাৰ এইচ এফ কৰ্চ জাৰ্চি আৰু আৰু লগত এটা পোৱালি আছে আৰু পোৱালিটো প্ৰায় আজি 15 দিন হৈছে জন্ম হোৱা আৰু এইটো এইবাৰ তাৰ ছেকেণ্ড পোৱালি জন্ম হৈছে। আপোনালোকে দেখা পাব, সম্পূৰ্ণ ভিডিঅ'টো চাওক। আৰু যিজনী আপোনাৰ কৰ্চ এইচ এফ জাৰ্চিৰ তাই বৰ্তমান আমাক জনোৱা মতে 8 লিটাৰ গাখীৰ দি আছে আৰু বৰ্তমান যিটো পোৱালি 15 দিনৰ আগত জন্ম দিছে আপোনাৰ সেইটো আপোনাৰ প্ৰায় আপোনাৰ ছেকেণ্ড পোৱালি হয়। এইটো তাই মানে ছেকেণ্ড পিয়ন আৰু লগতে এইটো চাওক আপোনাৰ পোৱালিটো আৰু এইটো আপোনাৰ এইচ এফে ইনজেকশ্যন দিছিলে তেওঁলোকে। এইটো আপোনাৰ এইচ এফটো আপোনাৰ ৰংটো দেখিছে কেনেকুৱা হৈছে। এইটো আপোনাৰ অলপ ব্লেক কালাৰত আছে পোৱালিটো আৰু এই ব্ৰিডটো ভাল খুব। আৰু এই পোৱালিটো আমি দেখা মতে আপোনাৰ মাকে আপোনাৰ 8 লিটাৰ গাখীৰ দি আছে আৰু পোৱালিটো কাৰণ আজি জন্ম হোৱা 15 দিন হৈছে। 15 দিনতে যথেষ্টখিনি ডাঙৰ পোৱালি এটা জন্ম হৈছে আৰু এই পোৱালিটো প্ৰায় আপোনাৰ 12-13 লিটাৰলৈকে 15 লিটাৰলৈকে গাখীৰ দিয়াৰ চান্স আছে কাৰণ ব্ৰিডটো দেখি খুব ভাল লাগিছে আমাৰ। আৰু এইজনী আপোনাৰ গাইজনী যিটো এইচ এফ কৰ্চ জাৰ্চি এইজনী আৰু আপোনালোকে যিসকলক এইজনী গাই লাগে আপোনাৰ ছেকেণ্ড পিয়নৰ এইজনী আৰু ছেকেণ্ড পিয়ন এইটো যিটো পোৱালি দিছে ছেকেণ্ড নম্বৰ পিয়নৰ আৰু এনেকুৱা ধৰণৰ গৰু যিসকল আমাক বিচাৰি আছিল বা কৈ আছিলে তো আমাক লগে লগে যোগাযোগ কৰক। আপোনালোকে ভিডিঅ'টো দেখা পালে আৰু আমাক লগে লগে ফোন কৰক, আমি আপোনালোকক যোগান ধৰিম। আৰু লগতে যিসকল আমাক আগতে কৈ থৈছিল যে আমাক গাই এজনী লাগে ভাল চাই দিব তো আমি বৰ্তমান এই ভিডিঅ'টোত দেখুৱাইছোঁ আৰু ইয়াৰ মাধ্যমতে আপোনালোকক জনাইছোঁ যে যিসকলক লাগে আমাক লগে লগে ফোন কৰিব। ডিস্ক্ৰিপশ্যনত আমাৰ নম্বৰ আছে, ভিডিঅ'টোতো আপোনালোকে এটা পাব। আৰু লগতে আপোনাৰ এইজনী আছে আপোনাৰ এইজনী আপোনাৰ সিন্ধিৰ কৰ্চ হয় এই পোৱালিটো আৰু এইটো প্ৰায় আজি 6 মাহ পোৱালি। আৰু লগত যিজনী গাই আছে সেইজনী আপোনাৰ লোকেল হয়, তাই 4 লিটাৰ গাখীৰ দিয়ে আৰু 4 লিটাৰ গাখীৰ দিয়ে গাইজনীয়ে। আৰু পোৱালিটো বয়স আজি 6 মাহ আৰু এইজনী গাইজনী আপোনাৰ গাইজনী গাখীৰ তেওঁ কোৱা মতে 4 লিটাৰ দি আছে। সেইটো লোকেলৰে হয় গাইজনী। আৰু পোৱালিটো আপোনাৰ সিন্ধিৰ লগত কৰ্চ কৰিছিলে আৰু ডাঙৰ খাৰৰ লগত কৰ্চ কৰি হৈছিলে এইটো পোৱালি। আৰু পোৱালিটো আপোনাৰ গ্ৰ'থটো বহুত ধুনীয়া আৰু এইটো পোৱালিও আপোনাৰ চিঞৰিয়ে হয়, চিঞৰি পোৱালি। আৰু আগৰ যিজনী আপোনালোকে এইচ এফ দেখিলে কৰ্চ জাৰ্চি এইচ এফ আৰু সেইজনীৰ লগত যিটো পোৱালি সেইটো চিঞৰিয়ে হয় আৰু এইজনী আপোনাৰ ইয়াৰ পোৱালিটো আপোনাৰ চিঞৰিয়ে হয়। এইটো 6 মাহ আৰু সেইটো 15 দিনৰ পোৱালি মাত্ৰ। আৰু বীটকেইটা আপোনালোকে ভালদৰে দেখা পাইছে, চাই লৈছে আৰু ধুনীয়া, যথেষ্ট হেল্ডি গৰুকেইটা আৰু খুব ভাল চেহেৰা। আৰু এই আপোনাৰ এই প্ৰথম পোৱালি এইটো আৰু এতিয়া বৰ্তমান এতিয়া তাই গাভিনী হৈছে 2 নম্বৰ, খুব কম বয়সৰ। আৰু বৰ্তমান তাই আজি কোৱা মতে মোক আপোনাৰ প্ৰায় এইটো আজি 2 মাহমানৰ গাভিনীয়ে হৈছে এই। আৰু আপোনালোকে যিসকলক আপোনালোকে এই 2 হাল গৰু লাগে আপোনাৰ এইফালে লোকেল আৰু সিন্ধি পোৱালিটো এইযোৰ আৰু লগতে আগৰ যিজন আপোনালোকে দেখা পালে যে আপোনাৰ যিটো এইচ এফ কৰ্চ এইচ এফ জাৰ্চি সতি আৰু সেইজনী আপোনালোকক যদি লাগে আমাক যোগাযোগ কৰিব পোৱালিটো সহ। আৰু এইটো বেচিলে আপোনাৰ যদি পাৰে আপোনাৰ একেলগে বেচাৰ কথা কৈছে 4 হাল আৰু আপোনাৰ 4টা আপোনাৰ একেলগে বেচাৰ কথাই কৈছে। আৰু যদি আপোনালোকক লাগে আমাক যোগাযোগ কৰক, আমি ভালদৰে কথাবিলাক পাতি ল'ম। আৰু যি আপোনালোকক যেনেকুৱা আপোনাৰ ৰিকুৱাৰমেণ্ট মোক আগতে দিছিল কৈছিল আৰু ফোন কৰিছিলে তো আপোনালোকক মই আজি ভিডিঅ'টোত এইটোৱে জনাব বিচাৰি আছিলোঁ যে যিসকলক লাগে আমাক যোগাযোগ কৰক। আৰু এই বৰ্তমান বিক্ৰীৰ কাৰণে আছে উপলব্ধ আৰু সোনকালে আপোনালোকে দেৰি নকৰিব, বহুতে আমাক কৈ আছিলে। আপোনালোকে যিসকলৰ ৰিকুৱাৰমেণ্ট আপোনালোকৰ নিয়াৰেষ্ট যিবিলাক আছে আমাৰ ওচৰৰ তো সোনকালে আহি আপোনালোকে চাই কৰি যাব পাৰে আৰু আহিব, আপোনালোকে কথা পাতি ল'ব পাৰিব আৰু আপোনালোকে আমাক যোগাযোগ কৰক। আৰু সম্পূৰ্ণ ভিডিঅ'টো চাওক, দেখা পাব আপোনালোকে এইচ এফ কৰ্চ জাৰ্চি আৰু লগতে পোৱালিটো আৰু লগতে আপোনাৰ যিজনী লোকেল আৰু লগত থকা সিন্ধি পোৱালিটো। তো আপোনালোকে চিঞৰি পোৱালি 2টাই চিঞৰি আৰু আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই লওক। ধন্যবাদ।